চৌপাশে এতিয়া শাওনৰ বিনন্দীয়া পৰিৱেশ। শাওনৰ আছে এক সুকীয়া সৌন্দৰ্য, শাওনৰ আছে নিজস্ব মন পৰসা মাদকতা। এই শাওনৰ বুকুতেই লুকাই থাকে নষ্টালজিয়া। আজি শাওনৰ প্ৰথমটো দিন, জেঠ আহাৰৰ অসহ্যকৰ গৰমক বিদায় দি প্ৰকৃতিৰ বুকুলৈ আহিছে শাওন। প্ৰতিজন চহা অসমীয়াৰ সীমাহীন ব্যস্ততা এতিয়া শাওনৰ পথাৰত। বিগত কেইবাদিনো ধৰি অহা বৰষুণৰ পিছত অৱশেষত শাওনৰ পথাৰত নভূই ৰুইছে গাঁৱৰ ৰাইজে। এই শাওনেই দিয়ে বৰষা অহাৰ বতৰা। শাওন মানেই মেঘাচন্ন কজলা আকাশ, শাওন মানেই লানি নিচিঙা বৰষুণৰ জাক, শাওন মানেই বোকা পানী খেতিপথাৰ, শাওন মানেই চহা কৃষকৰ সপোনৰ কঠীয়াতলী। কৃষকৰ সীমাহীন আশাৰ নাম শাওন। সৃষ্টিৰ সম্ভাৱনা বুকুত সামৰি পথাৰত কৃষকে সিঁচিছে আশাৰ কঠীয়া। ভঁৰাল চহকী কৰাৰ বাবে কৃষকে গাৰ ঘাম মাটিত পেলাই নামিছে পথাৰত। ৰাজ্যৰ প্ৰতিখন ঠাইৰ সমান্তৰালকৈ কাজিৰঙাটো দেখিবলৈ পোৱা গৈছে শাওনৰ পথাৰত কৃষকৰ সীমাহীন ব্যস্ততা। আহৰি নাই গাঁৱৰ জীয়াৰী বোৱাৰীৰো, কাৰণ এয়া ভূঁই ৰোৱাৰ সময়। বোকা দিয়া আলতীয়া মাটিত শাৰী শাৰীকৈ ৰুই গৈছে কঠীয়াৰ গোজ। শাওনৰ পথাৰত ৰোৱনীৰ এই ব্যস্ততা অসমৰ গ্ৰাম্য জীৱনৰ এখন চিৰপৰিচিত ছবি। গ্ৰাম্যাঞ্চলৰ পথাৰসমূহতো দেখিবলৈ পোৱা গৈছে এই দৃশ্য। শাওনৰ প্ৰখৰ ৰদকো নেওচি ৰচিছে সেউজীয়া সপোন, যিয়ে চঞ্চল হাঁহিৰে নিভাঁজ কৰি তোলে চহা মানুহৰ মনবোৰ। ভৰ বাৰিষাৰ মাজত এতিয়া খেতিপথাৰত ব্যস্ত কৃষক ৰোৱনীসকল, সকলোৰে আশা কিছুদিনৰ পাছত সেউজীয়া হৈ পৰা পথাৰখন লাহে লাহে হৈ পৰিব সোণবৰণীয়া, লগতে সোণগুটিয়ে ভৰাব কৃষকৰ ভঁৰাল। অসমীয়া প্ৰতিটো মাহেই অসমীয়া জনজীৱনৰ লগত, অসমীয়া চহা জীৱনৰ লগত এক সুন্দৰ ভূমিকা সদায় লৈ আহিছে। গতিকে শাওনো কেতিয়াও ব্যতিক্ৰম নহয়, কাৰণ আমি সকলোৱে জানো এই শাওনৰ পথাৰতে কৃষকসকলে ভূঁই ৰুৱে, অৰ্থাৎ তেওঁলোকৰ এক যি সপোন, সেই সপোন ৰচিবলৈ তেওঁলোকে চেষ্টা কৰে। আৰু এই শাওনেই কৃষকসকলৰ বাবে আকৌ তেওঁলোকৰ সপোন থানবান কৰাকৈ লৈ আহে প্ৰলয়ংকাৰী বান। গতিকে শাওনৰ আমি কেতিয়াবা দুটা ৰূপ দেখা পাওঁ। এটা হৈছে সপোন ৰচাৰ যি কৃষকসকলৰ অদম্য হেঁপাহ, আৰু অন্যহাতে প্ৰকৃতিৰুষ্ট হৈ তেওঁলোকৰ সেই সপোন থানবান কৰিবলৈ অহা প্ৰলয়ংকাৰী বান। এতিয়া শাওনৰ ভৰপক সময়, আৰু শাওন বুলি ক'লে আমাৰ মনলৈ আহে ৰিমঝিমেজাক বৰষুণ, আৰু এইটো এটা ব্যস্ত সময়। অসমীয়া জাতীয় জীৱনৰ লগত ওতঃপ্ৰোতভাৱে প্ৰকৃতি জড়িত হৈ আছে, আৰু প্ৰতিটো ঋতুৰে আছে নিজা নিজা বৈশিষ্ট্য, নিজা নিজা সৌন্দৰ্য। শাওনৰো আছে সুকীয়া মাদকতা, কাৰণ শাওনৰ এই ভৰপক সময়ত পথাৰত অসমীয়া সকলো জীয়ৰী বোৱাৰী, অসমীয়া চহা কৃষক ব্যস্ত হৈ থাকে, কাৰণ এই শাওনতেই ভূঁই ৰুব লাগিব, আৰু এই শাওনে উপহাৰ দিব গেৰ ধৰা আহিনৰ সোণগুটিৰে ভৰা আঘোণ, আৰু তাৰপিছতে ভঁৰাল ভৰিব। সেয়েহে শাওনৰ পথাৰত সকলো ব্যস্ত হৈ থাকে। অসমীয়াৰ প্ৰতিদিন, ডিজিটেল সংবাদ, কাজিৰঙা।